দক্ষিণ হালমারা মানকাছাৰ জিলাৰ ভাৰত বাংলাদেশ সীমান্তৱৰ্তী কুষ্টিমাৰা গাঁৱত আজি সন্ধিয়া প্ৰায় 7 বজাত আৰক্ষীয়ে এক অভিযানৰ জৰিয়তে এগৰাকী মহিলা ট্ৰাক সৰবৰাহকাৰী সহ তিনি ট্ৰাকছ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰি তেওঁলোকৰ পৰা নিচাযুক্ত টেবলেট আৰু হেৰইন সহ এটা বলেৰো বাহন জব্দ কৰিছে। উল্লেখযোগ্য যে গোপন সূত্ৰৰ ভিত্তিত মানকাছাৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দীপক বৰগোহাঁইৰ নেতৃত্বত আৰক্ষীৰ এটা দলে কুষ্টিমাৰা গাঁৱৰ চাহিব হুছেইনৰ ঘৰত অভিযান চলায়। আৰক্ষীয়ে চাহিবৰ পত্নী ঘৰটোৰ পৰা আন দুগৰাকী ড্ৰাগছ ব্যৱসায়ীক কৰায়ত্ত কৰিছে। আৰক্ষীয়ে ঘৰখনৰ পৰা হেৰইন, নিচাযুক্ত টেবলেট আৰু এটা বলেৰ' বাহন জব্দ কৰিছে। জব্দ কৰা বলেৰ' বাহনখনৰ নম্বৰ হৈছে AS04Q3106। ধৃত ড্ৰাগছ সৰবৰাহকাৰী কেইজনক মানকাছাৰ থানা এলেকাৰ অধীনস্থ কুষ্টিমাৰা গাঁৱৰ চাহিব হুছেইনৰ পত্নীক, চমৰাশালী গাঁৱৰ প্ৰয়াত মঙলা শেখৰ পুত্ৰ মনিৰুল শেখ আৰু আৰ্শদ মিয়াৰ পুত্ৰ গোলাম চানুৱাৰ বুলি চিনাক্ত কৰা হৈছে। ড্ৰাগছ ব্যৱসায়ী যুৱকদ্বয় ড্ৰাগছখিনি মহিলাগৰাকীৰ পৰা নিব আহিছিল বুলি জানিব পৰা গৈছে। দক্ষিণ হালমারা মানকাছাৰ জিলা আৰক্ষীৰ উদ্যোগত 21 অক্টোবৰৰ পৰা 31 অক্টোবৰলৈ উদযাপন কৰি অহা আৰক্ষীৰ ফ্লেগ দিৱস উপলক্ষে আজি হাতছিঙিমাৰীত ছাত্ৰ ছাত্ৰীৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। উল্লেখযোগ্য যে হাতছিঙিমাৰী আৰক্ষী চাউনী চৌহদত আজি দিনজোৰা কাৰ্যসূচীৰে হাতছিঙিমাৰী এলেকাৰ 8খনকৈ ব্যক্তিগত খণ্ডৰ একাডেমীৰ শতাধিক ছাত্ৰ ছাত্ৰীৰ মাজত 3টা শাখাত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। আৰক্ষীৰ ফ্লেগ দিৱসক বিষয়বস্তু হিচাপে লৈ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে। বিয়লি প্ৰায় 4 বজাত জিলা অতিৰিক্ত আৰক্ষী অধীক্ষক ফাৰুক আহমেদ মুখ্য অতিথি হিচাপে উপস্থিত থাকি 3টা শাখাত প্ৰথম, দ্বিতীয় আৰু তৃতীয় স্থান দখল কৰা শিক্ষাৰ্থীসকলক পুৰস্কাৰ বিতৰণ কৰে। আৰক্ষীৰ ফ্লেগ দিৱস উপলক্ষে জিলাখনত কেইবাটাও কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ইতিমধ্যে মাৰাথন দৌৰ প্ৰতিযোগিতা, 4খন থানাৰ আৰক্ষীৰ মাজত ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হোৱাৰ পাছত আজি ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। আজি আমাৰ মানে আপোনালোকে গম পাই যায় 21 তাৰিখৰ পৰা 31 তাৰিখলৈকে আমি 31 অক্টোবৰলৈকে পুলিচ ফ্লেগ ডে আমি অবজাৰ্ভ কৰোঁ। 21 তাৰিখে আমাৰ পুলিচ কমেমৰেশ্যন ডে হয় আৰু 31 তাৰিখে আমাৰ ৰাষ্ট্ৰীয় একতা দিৱস হয়। এই গোটেই যিটো 10টা দিন আমি বেলেগ বেলেগ কাৰ্যসূচী আমি অনুষ্ঠিত কৰোঁ আৰু আজি তাৰে অংশ এটা অংশ হিচাপে আজি আমাৰ আৰ্ট কম্পিটিশ্যন আছিলে। স্কুলীয়া যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকৰ মাজত আমি 3টা শাখাত কম্পিটিশ্যন পাতিছিলোঁ আৰু আজি সেইখিনি কম্পিটিশ্যন শেষ কৰাৰ পিছত বিজয়ীখিনিক পুৰস্কাৰ দিয়া হ'ল। সেয়াই আছিল আজি প্ৰগ্ৰেম। হুকছৰ থানা এলেকাৰ অধীনস্থ গোটাবাৰীত যোৱা নিশা আৰক্ষীয়ে চোৰাং পশুধনৰ বিৰুদ্ধে অভিযান চলাই 8টা চোৰাংগৰুসহ 2 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে। উল্লেখযোগ্য যে এক গোপন সূত্ৰৰ ভিত্তিত আৰক্ষীৰ হুকছৰ থানাৰ দল এটা কালি সন্ধিয়া প্ৰায় 7:30 বজাত গোটাবাৰী এলেকাৰ নদীৰ পাৰত চোৰাং পশুধনৰ বিৰুদ্ধে অভিযান চলায়। আৰক্ষীক দেখি সৰবৰাহকাৰীৰ দল ঘটনাস্থলীৰ পৰা পলায়ন কৰে যদিও আৰক্ষীয়ে 8টা চোৰাংগৰুসহ 2 সৰবৰাহকাৰীক কৰায়ত্ত কৰে। ধৃত সৰবৰাহকাৰী দুজনক জিলাখনৰ হুকছৰ থানা এলেকাৰ অধীনস্থ গোটাবাৰী গাঁৱৰ প্ৰয়াত সফিয়ত আলীৰ পুত্ৰ আব্দুল আজিজ আৰু আব্দুল আজিজৰ পুত্ৰ ইস্তাজুল ইছলাম বুলি চিনাক্ত কৰা হৈছে। ধৃত সৰবৰাহকাৰী দুজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আজি হাতছিঙিমাৰী জিলা আদালতত হাজিৰ কৰাত আদালতে দুয়োকে ধুবুৰী জেললৈ প্ৰেৰণ কৰিছে। ইফালে জিলাখনৰ খাৰুৱাবান্ধা আৰক্ষী চকী এলেকাৰ অধীনস্থ বৰাইৰ আলগাত 45 নম্বৰ বেটেলিয়ন BSFএ আজি পুৱতি নিশা প্ৰায় 2 বজাত ব্ৰহ্মপুত্ৰৰ মাজৰ পৰা 25 বস্তা চোৰাং চেনীসহ এটা যন্ত্ৰচালিত নাও জব্দ কৰিছে। BSFএ জব্দ কৰা চোৰাং চেনীখিনি খাৰুৱাবান্ধা আৰক্ষী চকীত জমা কৰিছে বুলি জানিব পৰা গৈছে। শিৱসাগৰত কাম কৰিবলৈ গৈ সন্ধানহীন হৈছে দক্ষিণ হালমাৰাৰ বয়জেৰ আলগাৰ এগৰাকী যুৱক। বন্দীহানা আৰক্ষী চকীৰ অন্তৰ্গত বয়জেৰ আলগা গাঁৱৰ হাবিলুদ্দিনৰ পুত্ৰ তালেব আলী নামৰ যুৱকজন বিগত প্ৰায় 20 দিন ধৰি সন্ধানহীন হৈ আছে। তালেব আলীয়ে শিৱসাগৰত এখন ইটাৰ ভাটাত কাম কৰিবলৈ গৈছিল। শিৱসাগৰত আন সহযোগীৰ সৈতে কাম কৰি থকা আলী হঠাৎ 20 দিন পূৰ্বে সন্ধানহীন হৈ পৰাত চিন্তিত হৈ পৰিছে পৰিয়ালৰ লোক। পৰিয়ালৰ লোকে ইতিমধ্যে বিভিন্ন ঠাইত খা খবৰ লোৱাৰ পাছত যুৱকজনৰ সুংসূত্ৰ উলিয়াব পৰা নাই। কোনো সদাশয় ব্যক্তিয়ে যুৱকজনক প্ৰত্যক্ষ কৰিলে 8638694345 নম্বৰত যোগাযোগ কৰিবলৈ পৰিয়ালৰ লোকক আহ্বান জনাইছে। অসম চৰকাৰে ধান ক্ৰয় কেন্দ্ৰৰ জৰিয়তে কৃষকৰ পৰা উচিত মূল্যত ধান ক্ৰয় কৰাৰ বাবে মানকাছাৰত ধান খেতিৰ প্ৰতি আগ্ৰহী হৈছে কৃষক। আন আন বছৰৰ দৰে জিলাখনত প্ৰায় 8500 হেক্টৰ ভূমিত কৃষকে ধান খেতি কৰিছিল, কিন্তু এইবেলি চৰকাৰে কৃষকৰ পৰা উচিত মূল্যত ধান ক্ৰয় কৰাৰ বাবে কৃষকসকলে ধান খেতি কৰি অধিক লাভান্বিত হৈছে।
ফলস্বরূপে মানকাছৰত এইবেলি প্রায় 10,000 হেক্টর ভূমিত কৃষকসকলে শালি ধানৰ খেতি কৰিছে। হাতসিঙিমাৰী জিলা কৃষি বিভাগৰ পৰা শালি ধানৰ খেতি প্রায় 112 কুইণ্টল উন্নত জাতৰ শালি ধানৰ বীজ কৃষকসকলক বিতৰণ কৰা হৈছিল। আনহাতে যিসকল কৃষকে বিভিন্ন কাৰণত ধানৰ কঠিয়া কৰিব নোৱাৰে সেইসকল কৃষকৰ বাবে প্ৰায় 15 হেক্টৰ ভূমিত জিলা কৃষি বিভাগে কঠিয়া পাৰি কৃষকসকলক কঠিয়া বিতৰণ কৰিছে। চৰকাৰী ধানৰ বীজৰ উপৰিও কৃষকে চৰকাৰীভাৱে কঠিয়া লাভ কৰি ধান খেতি কৰাত এবাৰ মানকাছৰত ধানৰ সেউজ বিপ্লৱ আৰম্ভ হৈছে। মানকাছৰত পূৰ্বে ধান খেতি কৰা কৃষকসকলে বজাৰত 1,000-1,200 টকা কুইণ্টলত ধান বিক্ৰী কৰিছিল। জিলা কৃষি বিভাগৰ উদ্যোগত ধান ক্ৰয় কেন্দ্ৰৰ জৰিয়তে মানকাছৰৰ পৰা চৰকাৰে 2,040 টকা কুইণ্টলত প্ৰায় 1,000 মেট্ৰিক টন ধান ক্ৰয় কৰিছে। বজাৰ মূল্যতকৈ অধিক দামত ধান বিক্ৰী কৰিব পাৰি কৃষকসকল দুগুণ উৎসাহিত হৈ এবাৰ ধান খেতিৰ প্ৰতি অধিক আগ্ৰহী হৈ পৰিছে। ফলত জিলাখনত এইবেলি প্ৰায় 1,500 হেক্টৰ ভূমিত ধান খেতি বৃদ্ধি পাইছে। ইফালে মানকাছৰত বানৰ সময়ত বহু কৃষকৰ শালি ধান নষ্ট হৈ পৰে, ফলত কৃষকসকলে একাংশ স্থানত ধান খেতি কৰা বন্ধ কৰিছে। কিন্তু কেন্দ্ৰীয় চৰকাৰৰ ফচল বীমা যোজনাৰ জৰিয়তে শালি ধান খেতিত বীমা কৰিবলৈ সুযোগ পাই কৃষকসকলে এইবেলি শালি ধানৰ খেতিৰ বাবে বীমা আঁচনি গ্ৰহণ কৰিছে। জিলাখনত প্ৰায় 4,200 কৃষকে শালি ধানৰ বাবে ফচল বীমা যোজনাৰ আঁচনিত অন্তৰ্ভুক্ত হৈছে। এফালে বীমাৰ বাবে পথাৰ সুৰক্ষিত হৈছে, আনফালে বজাৰ মূল্যতকৈ অধিক দামত ধান বিক্ৰী কৰিবলৈ পাই কৃষকসকল উৎসাহিত হৈছে। ফলত জিলাখনত লাহে লাহে ধান খেতি কৰা কৃষকৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে বুলি হাতসিঙিমাৰী জিলা ভাৰপ্ৰাপ্ত কৃষি বিষয়া মইনুল হকে জানিবলৈ দিছে।